নমস্কাৰ বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত ডি এল এডৰ প্ৰি এণ্ট্ৰি টেষ্টৰ লগতে আছাম টেট বি এড আদি পৰীক্ষাৰ বাবে কেইটামান প্ৰয়োজনীয় প্ৰশ্ন আমি আলোচনা কৰিম ভিডিঅ'টো তোমালোকে শেষলৈকে চাই থাকিবা যদিহে এতিয়ালৈকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে টকা ঘণ্টা প্ৰধান টু টি পি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমেই পাবা এই লিষ্টখনৰ এক নম্বৰত আছিল যে আহোমসকলৰ শেষ ৰাজধানীখনৰ নাম কি এইটো গুৰুত্বপূৰ্ণ প্ৰশ্ন যে আহোমসকলৰ শেষ ৰাজধানী খনৰ নাম কি আছিল বহুতেই চৰাইদেউ লিখি চৰাইদেউ হৈছে প্ৰথমখন ৰাজধানীৰ নাম ইয়াতে কি দি আছে শেষ ৰাজধানী সেইকাৰণে মই এই দুটা প্ৰশ্ন একেলগে দিছো যে আহোমসকলৰ শেষ ৰাজধানীখনৰ নাম আছিল যোৰহাট আৰু আহোমসকলৰ প্ৰথম যিখন ৰাজধানী আছিল এইখন আছিল চৰাইদেউ তিনি নম্বৰ প্ৰশ্ন দি আছিল যে কোনটো গ্ৰহ পৃথিৱীৰ যমজ বুলি কোৱা হয় ইয়াৰ উত্তৰটো হব শুক্ৰ গ্ৰহ শুক্ৰ গ্ৰহক পৃথিৱীৰ জমজ বুলি কোৱা হয় চাৰি নম্বৰ প্ৰশ্ন আছিল যে পানীপথৰ পানীপথৰ প্ৰথম যুদ্ধ কিমান চনত হৈছিল ইয়াৰ উত্তৰটো হ'ব পোন্ধৰশ ছাব্বিছ চনত পোন্ধৰশ ছাব্বিছ চনত পানীপথৰ প্ৰথমখন যুদ্ধ সংঘটিত হৈছিল পাঁচ নম্বৰটোৱে আছিল শৰাইঘাটৰ ৰণ কোন চনত হৈছিল ইয়াৰ উত্তৰটো হ'ব ষোল্লশ এসত্তৰ চনত ষোল্লশ এসত্তৰ চনত শৰাইঘাটৰ ৰণ সংঘটিত হৈছিলে ছয় নম্বৰ প্ৰশ্ন দি আছিল যে ব্ৰহ্মপুত্ৰৰ আটাইতকৈ দীঘল উপনৈখনৰ নাম কি ইয়াৰ উত্তৰটো হ'ব সোৱনশিৰি পোৱনশিৰি হৈছে ব্ৰহ্মপুত্ৰৰ আটাইতকৈ দীঘল উপনৈখনৰ নাম নেক্সট ছেভেন নম্বৰ কুৱেশ্যন দিয়া আছিল কি ভিটামিনৰ অভাৱত কুকুৰীকণা ৰোগ হয় ইয়াৰ উত্তৰটো হ'ব ভিটামিন এৰ অভাৱত কুকুৰীকণা ৰোগ হয় এইট নম্বৰ প্ৰশ্ন দিয়া আছিল আঠ নম্বৰটো যে মানৰ প্ৰথম আক্ৰমণ কিমান চনত হৈছিল কিমান চনত মানে প্ৰথমবাৰ আক্ৰমণ কৰিছিল অসম আক্ৰমণ কৰিছিল ইয়াৰ উত্তৰটো হব ওঠৰশ সোতৰ চনত মানে প্ৰথমবাৰ অসম আক্ৰমণ কৰিছিল ন নম্বৰ প্ৰশ্ন দিছিল যে জামা মছজিদ কোনে নিৰ্মাণ কৰিছিল ইয়াৰ উত্তৰটো হব জামা মছজিদ শ্বাহজাহানে নিৰ্মাণ কৰাইছিল দহ নম্বৰ প্ৰশ্ন দিছিল যে কোচ ৰাজ জয়ৰ প্ৰতিষ্ঠাতা কোন উত্তৰ হ'ব কোচ ৰাজ্যৰ প্ৰতিষ্ঠানৰ নাম হৈছে বিশ্বসিংহ বিশ্বসিংহই কোচ ৰাজ্য প্ৰতিষ্ঠা কৰিছিল এঘাৰ নম্বৰ প্ৰশ্নটি আছিল যে ভাৰতৰ সংবিধানৰ নিৰ্দেশাত্মক নীতি কৰ পৰা লোৱা হৈছে ভাৰতৰ মানে আমাৰ সংবিধানখনৰ নিৰ্দেশাত্মক নীতিবিলাক ক'ৰ পৰা লোৱা হৈছে উত্তৰটো হ'ব আয়াৰলেণ্ড আয়াৰলেণ্ডৰ পৰা ভাৰতৰ সংবিধানৰ নিৰ্দেশাত্মক নীতিবোৰ লোৱা হৈছে বাৰ নম্বৰ দি আছিল ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াৰ উত্তৰটো হ'ব নিউয়ৰ্কত নিউয়ৰ্কত ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় অৱস্থিত তেৰ নম্বৰ এতিয়া আছিল সোণালী বান্দৰৰ বাবে কোনোখন অভয়াৰণ্য বিখ্যাত ইয়াৰ উত্তৰটো হ'ব চক্ৰশিলা চক্ৰশিলা সোণালী বান্দৰৰ বাবে বিখ্যাত চক্ৰশিলা অভয় অভয়াৰণ্য চৈধ্য নম্বৰ এতিয়া আছিল যে আহোমৰ শেষ ৰাজনৰ নাম কি আছিল আহোমৰ শেষ ৰাজাজনৰ নাম আছিল পুৰন্দৰ সিংহ পোন্ধৰ নম্বৰ প্ৰশ্ন এটা হৈছিল যে মহাপুৰুষ শংকৰদেৱৰ জন্ম কিমান চনত হৈছিল এইটো আমি সকলোৱে জানো যে মহাপুৰুষ শংকৰদেৱৰ জন্ম হৈছিল চৈধ্যশ ঊনপঞ্চাশ চনত গতিকে আজিৰ ভিডিঅ'ত ইমানেই নেক্সট ভিডিঅ'ত আমি আন কেইটামান প্ৰশ্ন আলোচনা কৰিম যদি সেই ভিডিঅ'টোৰ লিংক লাগে কমেণ্ট কৰি সুধিবা